যেতিয়া আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব দোকানত কাম কৰা ব্যক্তি তেওঁলোকৰ কৰ্মচাৰী কাৰ্যালয়ত অফিচত অহা ব্যক্তি এখেতসকলে বাধ্যতামূলকভাৱে কোভিড টেষ্ট কৰিব লাগিব কাৰণ নহলে দোকানত যদি ব্যক্তি আহে কোনোবাই বস্তু কিনিব যাওঁতে ভাল মানুহ এজনক নোহোৱা মানুহ এজনে কোভিড দি দিব গতিকে ব্যৱসায় বাণিজ্যিক প্ৰতিষ্ঠানৰ লগত জড়িত মালিক শ্ৰমিকসকলে আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত অহা কৰ্মচাৰীসকলে তেওঁলোকে কোভিড 19 পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব যদিহে বিগত দুমাহ বা এমাহত তেওঁলোকে কোভিড 19 পৰীক্ষা কৰা নাই এই প্ৰক্ৰিয়াটো অৱশ্যে যাৰ গাত একো চিম্পটম নাই কোনো কণ্টেক্ট হিষ্ট্ৰি নাই কণ্টেইনমেণ্ট জোনতো নাই প্ৰতিগৰাকী ব্যক্তিক কৰাটো সম্ভৱ নহয় কিন্তু ষ্টেটিষ্টিকেল চেম্পল যে যদি এখন দোকানত দহজন কৰ্মচাৰী আছে আমি তিনিজনক কৰিম সচিবালয়ত যদি 1000 কৰ্মচাৰী আছে আমি তাৰ পৰা 300 জনক কৰিম এই ধৰণে আমি টেষ্টিং ফিগাৰটো বঢ়াবৰ কাৰণে আমি চেষ্টা কৰিছোঁ।